নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 8 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article is about securing our battery future. Okay, so securing battery future. So ইয়াতে কথাটো এইটো হৈছে যে এতিয়া ইণ্ডিয়াই এটা গ্ৰীণ ট্ৰানজিশ্যনৰ ফালে গৈ আছে। গ্ৰীণ ট্ৰানজিশ্যন কিয় গ্ৰীণ ট্ৰানজিশ্যন কৰিছে তাৰ কাৰণটো হৈছে যে দুটা বস্তু একেলগে এচিভ কৰিব বিচাৰিছে। সেইটো হৈছে যে এনাৰ্জি সিকিউৰিটিটো আমাক কিয় দৰকাৰ কাৰণ কি আমি বিকশিত ভাৰতৰ ফালে গৈ আছোঁ। বিকশিত ভাৰত হ'বলৈ হ'লে কি হ'ব এচিলাৰেটিং গ্ৰোথ কৰিব লাগিব আৰু যদি গ্ৰোথ কৰিবলৈ হওঁ তেতিয়াহ'লে আমাক এনাৰ্জি লাগিব বুজি পাইছেনে। সো গতিকে এইটো ভাইচ ভাৰ্চা মানে এইটো যিমানে সিকিউৰ হ'ব সেইটো সিমানেই আমাৰ গ্ৰোথটো সিকিউৰ কৰাব এনচিয়ৰ কৰাব। আৰু সেকেন্ড বস্তুটো হৈছে যে এইটো কৰিবলৈ যাওঁতে আমি নিজৰ যিটো ইকোলজি এনভাইৰনমেন্ট এইটো আমি বেয়া কৰিব নোৱাৰোঁ কেলে কাৰণ কি আমি বিকশিত ভাৰতৰ এটা খুব ইম্পৰ্টেণ্ট টাৰ্গেট এইটো হয় যে নেট জিৰ' এমিশ্যন টাৰ্গেট যিটো আমি 2070 ভিতৰত কৰিবলৈ গৈছোঁ। সো 2047 ভিতৰত আমি ডেভেলপ কাণ্ট্ৰি হ'ব লাগিব, 2070 ভিতৰত আমি নেট জিৰ' এমিশ্যন পাব লাগিব। এই দুইটা ডাইভাৰ্জেণ্ট টাৰ্গেট আমি কেনেকৈ একেলগে এচিভ কৰিম তাৰ কাৰণে আমাৰ যিটো উপায় আছে দ্য সলিউশ্যন ইজ দ্য গ্ৰীণ ট্ৰানজিশ্যন। সো উই হেভ টু শিফট ফ্ৰম দ্য ফজিল ফুৱেল লেড এনাৰ্জি চ'ৰ্চ টু গ্ৰীণ বা ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চ। আৰু ৰিনিউৱেবল এনাৰ্জি এটা চ'ৰ্চ হিচাপে আমাক কি হৈছে যে আমাক বেটেৰী লাগিব, যিখিনি বেটেৰীয়ে কি কৰিব যে আমাৰ EV হওক সোলাৰ হওক উইণ্ড হওক এই যিবোৰ ধৰি লওক ট্ৰানজিশ্যনেল এনাৰ্জিৰ কথা কৈছোঁ বা ৰিনিউৱেবল এনাৰ্জি বা গ্ৰীণ এনাৰ্জিৰ কথা কৈছোঁ বা গ্ৰীণ হাইড্ৰজেনৰ কথা আমি কৈছোঁ সেইবিলাক ষ্ট'ৰেজ কৰিব। সো গতিকে এইটো খুব ইম্পৰ্টেণ্ট এটা টপিক হয় যিটো টপিকে কি কৰিব এটা কৰ্নাৰ ষ্টোন হিচাপে খাৰা হৈ থাকিব in the arc of this green transition. So গতিকে সেইটো কাৰণে আমি চাবলৈ গৈছোঁ। এইটো আপোনালোকৰ কুৱেশ্যনতো আহিব পাৰে আৰু অসমেও ধৰি লওক ইণ্টিগ্ৰেটেড ক্লিন এনাৰ্জি মিছন 2025 সেইটো আণ্ডাৰত কি কৈছে যে EV যিটো বেটাৰী টেকনলজি আছে সেইটো আমাৰ ইয়াত মেনুফেকচাৰিং কৰিবৰ কাৰণেও এটা প্ৰয়োজনা কৰিছে বা এইটো ইনচেণ্টিভাইজ কৰিছে। ঠিক তেনেকৈ আমাৰ অল ইণ্ডিয়া লেভেলত যদি আমি চাওঁ উই হেভ দিছ ফেম ইণ্ডিয়া, ঠিক তেনেকৈ উই হেভ দিছ PLI স্কিম ৱে এডভান্স কেমেষ্ট্ৰি বেটাৰী তাৰ কাৰণে আমি কি কৈছোঁ ইনচেণ্টিভ দিছোঁ বুজি পাইছেনে। চ' গতিকে সেইটোৰ ওপৰত বেছ কৰি পেলাই এইটো আহিছে আৰ্টিকলটো। The central thesis of the article is that the localizing the manufacturing of cathode active material is indispensable for India's ambition in electric mobility. So গতিকে ইণ্ডিয়াৰ যিটো ইলেক্ট্ৰিক মবিলিটিৰ কথা কৈ আছে মানে ভেহিকেল হওক 2 হুইলাৰ 3 হুইলাৰ 4 হুইলাৰ সো গতিকে এইটো আমি কৰিব হ'লে আমাক কি লাগিব বেটাৰী টেকনলজিটো লাগিব। সো গতিকে এনাৰ্জি ষ্ট'ৰেজ কৰিবৰ কাৰণে আমাক বেটাৰী টেকনলজি লাগিব। সো গতিকে এনচিউৰিং ইকনমিক প্ৰস্পাৰিটি ইন এচিভিং ষ্ট্ৰেটেজিক অট'নমি। সো এতিয়া আমি কি কৰিছোঁ যে এই যিখিনি এক্টিভ কেথড মেটেৰিয়েল আছে সেইখিনি আমি ইম্পৰ্ট কৰিছোঁ মষ্টলি ফ্ৰম দ্য চাইনা এণ্ড ছাম পাৰ্ট অফ ইউৰোপ এণ্ড USA। সো গতিকে সেইটো বস্তুক আমি ৰিপ্লেচ কৰিব লাগিব কাৰণ কি আমাৰ গ্ৰীণ ট্ৰানজিশ্যনৰ গোটেই যদি মানে কৰ্নাৰ ষ্টোনটো বা আমাৰ যিটো আমি বেটাৰী টেকনলজি কৈছোঁ এইটো যদি ইম্পৰ্ট ডিপেণ্ডেণ্ট থাকে তেতিয়াহ'লে আমি কেনেকৈ এইটো এনচিয়ৰ কৰিম যে এনেকুৱা ধৰণৰ এটা ফ্ৰেগমেণ্টেড গ্ল'বেল অৰ্ডাৰত আমাৰ সেই ছাপ্লাই চেইনডাল ছিকিউৰ হৈ থাকিব বুলি। কাৰণ কি যিকোনো মুহূৰ্ততে আমাৰ ওপৰত টাৰিফ লগাই দিব পাৰে। যিকোনো মুহূৰ্ততে চাইনাই এতিয়া ৰিচেণ্টলি কি ক'লে যে উই উইল নট এক্সপৰ্ট আৱাৰ ক্ৰিটিকেল মিনাৰেলছ বা ৰেয়াৰ আৰ্থ মিনাৰেলৰ এক্সপৰ্টটো তেওঁলোকে বেন কৰি দিলে। সো কাইলৈ বেটাৰী টেকনলজিও নিদিয়া হৈ যাব তেতিয়া আমাৰ গ্ৰীণ টেকনলজিটো কি হ'ব তেতিয়া আমি আকৌ উই হেভ টু ইনভেষ্ট বা উই হেভ টু ৰিছেটেল ইন ফজিল ফুৱেল লেড এনাৰ্জি। আৰু যদি ফজিল ফুৱেলত হয় তেতিয়া পলিউশ্যন হ'ব আমাৰ নেট জিৰ' এমিশ্যনটো আৰু এক্সটেণ্ডেড হৈ যাব বুজি পাইছেনে। চ' গতিকে এইখিনি বস্তু আমাৰ কি আছে যে ষ্ট্ৰেটেজিক অট'নমি যিটো আছে আমাৰ সেইটো এনচিয়ৰ কৰিবৰ কাৰণে আমাৰ কেথড এক্টিভ মেটেৰিয়েল সেইখিনি আমি নিজে প্ৰডিউচ কৰিব লাগিব তাৰ কাৰণে আমি ইনভেষ্ট কৰিব লাগিব। অ'কে চ' গতিকে সেইটো আমাৰ বাজেটতো আছে। বাজেটত আমাৰ কি আছে উই হেভ টু ইনভেষ্ট ইন হোৱেৰ উই হেভ টু ইনভেষ্ট ইন পিপল
ওকে সো আমি ইয়াৰ যেটো মেইন আৰ্গুমেণ্ট আছে সেইটোলৈ মুভ কৰোঁ যে ইকনমিক ইম্পেৰেটিভ কি কি আছে যে ইট কনষ্টিটিউটছ 40 to 45% অফ লিথিয়াম আয়ন চেলছ কষ্ট সো গতিকে যেটো আমাৰ এক্টিভ কেথড মেটেৰিয়েল আছে সেইটো পাই আমাৰ কি হয় যিখিনি লিথিয়াম আয়ন বেটাৰী বনায় সেইখিনি একচুৱেলি তাৰ সেইখিনি পাই বনায় ঠিক তেনেকৈ ইভি ভেহিকলছৰ কাৰণে 15 to 20% ই কি হ'ব কষ্ট ৰিডাকশ্যন কৰিব মেকিং দেম মোৰ এফৰ্ডেবল ফৰ দ্য কনজিউমাৰ এণ্ড বুষ্টিং ডিমাণ্ড এইটো এটা খুব ইম্পৰ্টেণ্ট কথা যে আমাৰ যিখিনি ইভি ভেহিকেল আছে সেই ইলেক্ট্ৰনিক ভেহিকেলখিনি এতিয়াও আমাৰ যিখিনি ধৰি লওক পেট্ৰল বা ডিজেল চালিত ভেহিকেল আছে তেওঁলোকতকৈ অলপ কষ্টলি হয় বুজি পাইছেনে যেনেকৈ ধৰি লওক আপুনি যদি অ'লা স্কুটি এখন কিনে ইট কষ্ট এৰাউণ্ড 1,70,000 to 50,000 কিন্তু এনেই যদি আপুনি হোণ্ডা জুপিটাৰ এনেকুৱা ধৰণৰ যদি টু হুইলাৰ এখন কিনে তেতিয়াহ'লে ইট কষ্ট এৰাউণ্ড 1,10,000 চ' গতিকে এই যিটো এটা 40,000ৰ গেপ আছে সেই গেপটো কি হ'ব সেইটোৱে বহুত মানে বিহেভিয়াৰেল চেঞ্জ এটা আনি দিছে যে মানুহে বিচাৰে যদিও এভৰিবডি ইজ এগ্ৰি ডেট উই হেভ টু শ্বিফ্ট টুৱাৰ্ডছ গ্ৰীণ এনাৰ্জি বাট ডিউ টু দ্য হায়াৰ কষ্ট অফ ইভি ভেহিকলছ উই আৰ নট বাইং ইট চ' সেইখিনিতে আমাৰ কি আছে যে কেনেকুৱা এটিটিউড আৰু বিহেভিয়াৰৰ মাজত যিটো এটা গেপ আছে এইটো বস্তু দেখা পাইছোঁ চ' গতিকে সেইটো এটা প্ৰুডেঞ্চিয়েলো হয় মানুহে কিয় 40,000 টকা খৰচ কৰিব চ' গতিকে সেইটো আমি কষ্ট কাটিং কৰিবৰ কাৰণে আমি কি কৰিব লাগিব যে যাতে আমি সেই যিখিনি কেম আছে মানে কেথড এক্টিভ মেটেৰিয়েল আছে এইখিনি যাতে আমি লোকেলি প্ৰডিউচ কৰোঁ যাতে আমাৰ ইম্পৰ্ট কষ্টটো কমি যায় আৰু তেতিয়া 15 to 25% মানে আমাৰ প্ৰডাকশ্যন কষ্টটো কমি যাব চ' তেতিয়া প্ৰাইচটো কমি যাব তেতিয়া হয়তো মানুহে যেতিয়া দেখিব যে এফালে গ্ৰীণ এনাৰ্জি যিখন ভেহিকেল আছে বা ইভি ভেহিকেল আৰু আমাৰ পেট্ৰল চালিত বা ফচিল ফুৱেল বা এইখিনি দামটো একেই তেতিয়াহ'লে মানুহে হয়তো এটিটিউডনেল চেঞ্জটো অলপ বেলেগ ধৰণে হ'ব তেতিয়া বুজি পাইছেনে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ ষ্ট্ৰেটেজিক নেচেচিটিৰ কথা ইয়াত কোৱা গৈছে আৰ্ণ ভেলু চেইন ইণ্টিগ্ৰেশ্যন India's current efforts like the PLIAS যিটো আমি ক'লোঁ যে এডভান্স কেমেষ্ট্ৰি বেটাৰী যিটো কথা কৈছে ফৰ চেল মেনুফেকচাৰিং আৰ ইনকমপ্লিট উইদাউট দ্য আপষ্ট্ৰীম ইণ্টিগ্ৰেশ্যন চ' গতিকে আমাৰ যিখিনি আপষ্ট্ৰীম আছে আপষ্ট্ৰীম মানে কি যে এটা ছেক্টৰৰ আপষ্ট্ৰীম হৈছে যিটো ছাপ্লাই চেইন আছে ৰ মেটেৰিয়েল চ' গতিকে এইখিনি বস্তু লাগিব তেতিয়াহে আমি এডভান্স কেমেষ্ট্ৰি চেলটো বনাব পাৰিম যদি আমাৰ ওচৰত কেমেই নাথাকে কেথড এক্টিভ মেটেৰিয়েল যদি নাথাকে তেতিয়াহ'লে কেনেকৈ আমি এডভান্স কেমেষ্ট্ৰি চেলটো বনাম বুজি পাইছেনে চ' গতিকে আল্টিমেটলি PLI স্কিমটোৱে যদিও মেক ইন ইণ্ডিয়াটোক বুষ্ট কৰিছে কিন্তু কিছুমান সৰু সৰু বৰ্ডছো এনেকুৱা আছে যিবোৰ বস্তু এতিয়াও আমি ইম্পৰ্ট ডিপেণ্ডেণ্ট হৈ থাকিবলগীয়া হৈছে যেনে ফাৰ্মাচিউটিকেল ক্ষেত্ৰত এক্টিভ মানে ফাৰ্মাচিউটিকেল ইনগ্ৰিডিয়েণ্টছ যিখিনি আছে চ' গতিকে সেইখিনি আমি মষ্ট অফ দ্য 90% অফ APIs আৰ বিং ইম্পৰ্টেড ফ্ৰম দ্য চাইনা চ' গতিকে সেইখিনি ক্ষেত্ৰত আমি কি কৰিব লাগিব এইটো আপোনালোকে ৱে ফৰৱাৰ্ড বা ক্ৰিটিকেল এটা এনালাইচিছ আপোনালোকে দিব পাৰিব ইণ্ডাষ্ট্ৰিয়েল ইকনমিক ডেভেলপমেণ্টৰ কথা কৈছে ইয়াতো আমাৰ সেই যিটো এটা লোকেলাইজ বেটাৰী টেকন'লজি আছে সেইটো আমাৰ দৰকাৰ হ'ব ঠিক তেনেকৈ ছাষ্টেইনেবিলিটি এণ্ড চাৰ্কুলাৰ ইকনমি যিটো আমি অলৰেডি কৈছোঁ যে যদি ইণ্ডিয়া ইজ প্ৰজেক্টেড টু জেনেৰেট 250 গিগাৱাট অফ স্পেণ্ড বেটাৰিজ এনুৱেলি ৰিচাইক্লিং দিজ বেটাৰিজ কেন প্ৰভাইড এ ছিগনিফিকেণ্ট চ'ৰ্চ অফ ৰ মেটেৰিয়েল ফৰ নিউ কেম্প প্ৰডাকশ্যন চ' গতিকে আমি কি কৈছোঁ যে ক্ৰিটিকেল মিনাৰেল আমি এক্সট্ৰেক্ট কৰিম ক'ৰপৰা আমি ক্ৰিটিকেল মিনাৰেল এক্সট্ৰেক্ট কৰিম ফ্ৰম দ্য টেইলিং মানে হৈছে যে যেতিয়া আমি ৱেষ্ট কৰোঁ কিবা এটা বস্তু সেই ৱেষ্টৰ পৰা যেতিয়া আমি ৰিকভাৰ কৰিম তাক আমি ক'ম টেইলিং বুজি পাইছেনে যিটো আমি ৱেষ্ট টু এনাৰ্জি বুলি যিটো আমি কথা কৈছোঁ চ' গতিকে যিখিনি বস্তু আমাক কৈছে যে 250 গিগাৱাট অফ আমি কি কৈছোঁ বেটাৰী ৱেষ্ট কৰি আছোঁ এনুৱেলি ইণ্ডিয়া ইজ এ ভেৰি লাৰ্জ কাণ্ট্ৰি চ' গতিকে তাৰপৰা আমি যদি সেই যিখিনি মানে হেভি মেটেল আছে বা ৰেয়াৰ আৰ্থ মেটেল আছে এইখিনি যদি এক্সট্ৰেক্ট কৰিব পাৰোঁ তেতিয়াহ'লে সেইখিনিয়ে আমাক কি কৰিব কেম্প প্ৰভাইড কৰিব আৰু তাৰ কাৰণে আমি চাইনা বা বেলেগৰ লগত ডিপেণ্ড কৰিব দৰকাৰ নাই চ' গতিকে চাৰ্কুলাৰ ইকনমিটো আমি কি কৰিব লাগিব মানে তাক আমি ট্ৰিগাৰ কৰিব লাগিব বা তাক আমি ডেভেলপ কৰিব লাগিব তেতিয়া আমাৰ যিখিনি ধৰি লওক ইম্পৰ্ট ছাবষ্টিটিউশ্যন আছে সেইটো আমি কৰিব পাৰিম বা ইম্পৰ্টৰ যিটো আমাৰ ডিপেণ্ডেঞ্চি আছে সেইটো আমি কমাব পাৰিম এনেকুৱা নহয় যে ৰিপ্লেচ হৈ যাব কিন্তু বহুত ক্ষেত্ৰত আমাৰ ৰিকভাৰ হৈ যাব বুজি পাইছেনে 35 to 40% আমি আমাৰ যিখিনি ৰিচাইকেল মেটেৰিয়েলৰ পৰা এক্সট্ৰেক্ট কৰা যিখিনি মানে লিথিয়াম আছে বা আমাৰ যিখিনি ৰেয়াৰ আৰ্থ এলিমেণ্ট আছে বা ক্ৰিটিকেল মিনাৰেল আছে এইখিনিৰ পৰা আমাৰ মেনেজ হৈ যাব অ'কে চ' গতিকে ইয়াত এনভাইৰমেণ্টেৰ ক্ষেত্ৰৰ পৰা ভাল হ'ব ইকনমিৰ ফালৰ পৰা ভাল হ'ব আমাৰ ষ্ট্ৰেটেজিক অটনমিও আহিব এই গোটেইখিনি বস্তু ইয়াত সোমাই আছে ঠিক তেনেকৈ আমি কৈছোঁ যে ট্ৰেড ডেফিচিট মিটিগেশ্যনৰ কথা কৈছে যে চাইনাৰ লগত আমাৰ ধৰি লওক সাংঘাতিক ট্ৰেড ডেফিচিট আছে এৰাউণ্ড $100 বিলিয়ন
গতিকে হেতু কমিব যেতিয়া আমি চাইনাৰ পৰা কমকৈ আনিম তেতিয়াহ'লে আমাৰ কি হ'ব ইম্পৰ্ট বিলটো কমিব ট্ৰেড ডেফিচিট কমিব এণ্ড দ্যাট ইজ ভেৰি গুড ফৰ এ বায়'লিটেল ইকনমি বা বায়'লিটেল ৰিলেশ্যন কাৰণ কি তেওঁলোকৰ ওপৰত আমি ডিপেণ্ডেঞ্চিটো কমি যাব আমাৰ ইয়াৰ পৰা এক্সপৰ্ট বেছি হ'ব গতিকে এইটো খুব ইম্পৰ্টেণ্ট হ'ব ডলাৰ ভেলুটো এপ্ৰিচিয়েট হ'ব অ'কে লেটছ মুভ এহেড অ'কে চ' এইটো এটা ছেকেণ্ড আৰ্টিকলটো আছে যে অল এবাউট দ্য কণ্টামিনেণ্ট কজিং কাপ চিৰাপ ডেথছ Children dying in Madhya Pradesh, Rajasthan once again raise critical, crucial questions on the drug regulation. So, আমি এইটো দেখিছোঁ যে ড্ৰাগছৰ যিটো ষ্টেণ্ডাৰ্ড অফ কোৱালিটি আছে বা তাৰ যিটো প্ৰডাকশ্যন যিখিনি ধৰি লওক কোডছ আছে এইখিনি ভায়লেশ্যন হোৱাৰ কাৰণে বা তাৰ মানে ষ্ট্ৰিক্ট এনফৰ্চমেণ্ট নোহোৱাৰ কাৰণে বহুত কোৱালিটি ড্ৰপ হৈছে অফ দ্য ড্ৰাগছ আৰু তাৰ কাৰণে কি হৈছে যে তাৰ যেতিয়া আমি সেই কাপ চিৰাপখিনি বা পাৰ্টিকুলাৰ মেডিচিনটো আমি যেতিয়া লৈছোঁ এস্পেচিয়েলি দ্য চিলড্ৰেনছ তেওঁলোকৰ যিহেতু এডজাষ্টমেণ্ট কৰিব পৰা ক্ষমতা বা ইমিউনিটি ছিষ্টেমটো অলৰেডি উইক আছে তেওঁলোকৰ কি হৈছে মৃত্যু হৈছে চ' গতিকে এইটোৱে আমাক চাইল্ড মৰ্টেলিটিৰ যিটো ৰেট আছে এইটো বৃদ্ধি কৰিব বা আমাৰ যিটো গ্ল'বেল ৰেপুটেশ্যন আছে আমি অলৰেডি আমি গম পাইছোঁ যে ইণ্ডিয়াৰ পৰা পঠোৱা বহুত মানে কাপ চিৰাপে গেম্বিয়া হওক বা ঘানা হওক এইবিলাকত কি হৈছে যে চাইল্ড মৰ্টেলিটিৰ কাৰণ হিচাপে দেখা দিছিলে গতিকে সেইটো আমি চাব লাগিব যে ড্ৰাগছ ৰেগুলেশ্যনৰ ষ্টেটাছটো কেনেকুৱা ইণ্ডিয়াত আৰু কিহৰ কাৰণে এনেকুৱা কোৱালিটি ড্ৰপ হৈছে বা সেইটোক আমি কেনেকৈ ঠিক কৰিব পাৰোঁ ইয়াত গভাৰ্নেন্স ফেইলিয়াৰৰ এটা বহুত ডাঙৰ ৰোল আছে বা এইটো আপোনালোকে এক্সাম্পলত লিখিব পাৰে দ্য চেণ্ট্ৰেল আৰ্গুমেণ্ট অফ দ্য আৰ্টিকল ইজ ডেট দ্য ৰেকাৰিং ইনচিডেণ্ট চ' বাৰে বাৰে এইটো হৈ আছে অফ চাইল্ড ডেথ ডিউ টু দ্য কণ্টামিনেটেড কাপ চিৰাপছ এক্সপ'জ ডিপ ৰুটেড ছিষ্টেমেটিক ফেইলিয়াৰ ইন ইণ্ডিয়াছ ড্ৰাগছ মেনুফেকচাৰিং এণ্ড ৰেগুলেটৰী ছিষ্টেম য'ত দুটা প্ৰব্লেম আছে এটা আছে মেনুফেকচাৰিঙৰ প্ৰব্লেম আছে যে তেওঁলোকে বস্তুটো কোৱালিটি মেডিচিন প্ৰডিউচ কৰা নাই ছেকেণ্ড যদি কোৱালিটি মেডিচিন প্ৰডিউচ কৰা নাই তেতিয়াহ'লেও সেই বস্তুটো কেনেকৈ বিকিব পাৰিছে চ' গতিকে তাৰ মানে হৈছে যে আমাৰ যিটো ৰেগুলেশ্যন আছে বা এনফৰ্চমেণ্ট অফ দ্য পাৰ্টিকুলাৰ চাম ল সেইটো আমাৰ ইয়াত দুৰ্বল যিটো বহুত ডাঙৰ ইছ্যু মানে বুজি পাইছেনে চ' গতিকে কোনোবা এটা প্ৰাইভেট অৰ্গেনাইজেশ্যনে প্ৰফিট ছিকিঙৰ কাৰণে মেনুফেকচাৰিঙত তেওঁলোকে হেমাহি কৰিছে সেইটোতকৈও ডাঙৰ সেইটোতো ক্ৰাইম হয় সেইটো এটা পাপ হয় বা সেইটো এটা ডাঙৰ কনচাৰ্ণ হয় কিন্তু তাতকৈ ডাঙৰ কনচাৰ্ণ হৈছে যে ৱেৰ ইজ দ্য গভৰ্ণমেণ্ট ৱেৰ ইজ দ্য ৰেগুলেটিং অথৰিটি গতিকে দে হেভ টু ৰেগুলেট দেম যে তোমালোকে এইটো ইমান বেয়া কোৱালিটিৰ ড্ৰাগছটো বিকিব নোৱাৰিবা চ' গতিকে আমাকতো এটা শ্বিল্ড প্ৰভাইড কৰি আছে ন ছ'চিয়েল কণ্টেক্ট থিয়ৰিটোতো সেইটোৱে আছিলে যে দ্য গভৰ্ণমেণ্ট হেজ টু শ্বিল্ড আছ ফ্ৰম দ্য ফ্ৰড গভৰ্ণমেণ্ট হেজ টু শ্বিল্ড আছ প্ৰটেক্ট আছ ফ্ৰম দ্য হাৰ্মফুল ভালনাৰেবিলিটিজ গতিকে সেইটো আমাৰ ৰেগুলেটৰী অথৰিটি এইখিনিয়ে কৰিব পৰা নাই যিটো ডাঙৰ এটা গভাৰ্নেন্স ফেইলিয়াৰ হয় চ' গতিকে সেইটো আমি কি কৰিব খুজিছোঁ যে ইয়াত পইণ্ট ৱাইজ ডিছকাশ্যন কৰিব গৈছোঁ যে ইমিডিয়েট কণ্টেক্সটো ইয়াত কৈছে যে ৰিচেণ্টলি 14জন শিশুৰ কি হৈছে মৃত্যু হৈছিলে ইন দ্য ৰাজস্থান এণ্ড মধ্যপ্ৰদেশ হেভ এগেইন ব্ৰট দ্য ইছ্যু অফ ড্ৰাগ ছেফটি টু দ্য ফ'ৰ ফ্ৰণ্ট চ' দ্য কণ্টামিনেণ্ট কথা কৈছে যে প্ৰাইমেৰী কালপ্ৰিট আইডেণ্টিফাই যে ডাইথাইল গ্লাইকল DEG যিটো এটা টক্সিক হয় ঠিক তেনেকৈ ৰেগুলেটৰী এণ্ড কৰ্পৰেট ফেইলিয়াৰ কথা কৈছে যে দুইটা কৰ্পৰেট ফেইলিয়াৰ কিয় কাৰণ কি তেওঁলোকে ভালকৈ বস্তুটো প্ৰডাকশ্যন কৰা নাই আমি কি বহিছিলোঁ আমাৰ এথিক্সত আছে যে কৰ্পৰেট গভাৰ্নেন্সত বা কৰ্পৰেট এথিকেল গভাৰ্নেন্সৰ মানে পিলাৰকেইটা কি আছিলে যে তিনিটা পিলাৰ আছিলে যে এটাটো হৈছে যে পিপল চ' পিপুল অৰিয়েণ্টেড আমি প্ৰডাকশ্যন কৰিব লাগিব পিপুল চেণ্ট্ৰিক বা পিপুলৰ বেনিফিট হোৱাকৈ যিটো এতিয়া হোৱা নাই ছেকেণ্ড প্ৰফিট চ' কৰ্পৰেট হৈছে গতিকে দে হেজ টু বি মেক চাম প্ৰফিট এণ্ড প্লেনেট মানে প্ৰ' ইক'লজি বা এনভাইৰনমেণ্ট চেঞ্চিটিভ হ'ব লাগিব চ' গতিকে অকল এতিয়া প্ৰফিট ছিকিং হৈছে তাৰ কাৰণে তেওঁলোকে কোৱালিটি ড্ৰপ কৰি বস্তু বনাইছে সেইটোৰ পৰা প্ৰকৃতিৰো বেয়া হৈছে প্লাছ পিপুলৰো বেয়া হৈছে পিপুল অলৰেডি আমি দেখিছোঁ যে 14 চিলড্ৰেন হেজ বিন ডাইড চ' গতিকে এইটো কম কথা নহয় ইটছ লুকছ লাইক এ ফেক্ট বাট ইট ইজ এ ভেৰি মেজৰ চিৰিয়াছ কনচাৰ্ণ ফৰ দ্য ছ'চাইটি ঠিক তেনেকৈ প্লেনেটৰ কাৰণেও দিগদাৰ হৈছে কাৰণ কি তেওঁলোকে যিহেতু কোৱালিটি মেইনটেইন কৰা নাই তেওঁলোকে মানে এনভাইৰনমেণ্টেল ৰেগুলেশ্যনখিনিও মেইনটেইন কৰা নাই চ' গতিকে তাৰপৰা ওলোৱা যিখিনি টক্সিক মেটেৰিয়েল আছে সেইখিনি প্ৰপাৰলি যে ডিছপ'জ হৈছে সেইটো একেবাৰে আশা কৰিব নোৱাৰি চ' গতিকে এতিয়া অ'পেন ডিছপ'জেল হৈছে সেইখিনি বস্তু ছইলত মিহলি হৈছে সেইখিনি বস্তু এয়াৰত মিহলি হৈছে এইখিনি ৱাটাৰত মিহলি হৈছে গ্ৰাউণ্ড ৱাটাৰলৈ গৈছে চ' গতিকে এণ্টায়াৰ এনভাইৰনমেণ্ট এণ্ড ইক'লজি আৰ বিং ইম্পেক্টেড এণ্ড পলিউটেড চ' গতিকে সেইটো আমি কি হৈছে এথিকেল কৰ্পৰেট গভাৰ্নেন্স হোৱা নাই
বুজি পাইছেনে বা সেইটো হোৱা নাই সো গতিকে এইটো কৰ্পোৰেট ফেইলিয়াৰ সেকেন্ড হৈছে যে মেজৰ কনসাৰ্ন হৈছে ৰেগুলেটৰী ফেইলিয়াৰ যেটো আমি কৈছো যে ইয়াত কোৱা গৈছে যে কাপছাৰ লিংক টু দ্য ডেথ অফ মধ্য প্ৰদেশ ডিজি লেভেল অভাৰ 46% তকৈ বেছি আছে যেটো বস্তু আমাৰ লিমিটটো হৈছে 0.1 আপুনি সব য'ত থাকিব লাগে 0.1 হেতুৰ আছে কিমান 46 সো গতিকে কিমান হাই লেভেলত মানে ডিইজি দিঠোৱা গৈছে যেটো বস্তু মানে অকল জাস্ট সলভেন্ট হিচাপে ইউজ কৰিব লাগে হেতু মেজৰ ইনগ্ৰেডিয়েন্ট হিচাপে ইউজ কৰিছে সো গতিকে এইটো এটা ডাঙৰ কথা মানে ঠিক তেনেকৈ ৰেকাৰেন্ট প্যাটাৰ্ন মানে এই দৰববিলাকৰ কোনো টেষ্টিং হোৱা নাই সো গতিকে এইটো বনাই পেলাই ডাইৰেক্ট বজাৰত বিক্ৰী কৰিছে তাৰ এটা প্ৰপাৰ টেষ্টিং হ'ব লাগে তাৰ সেফটি কনসাৰ্ন হ'ব লাগে এফএসএসআই বা আমাৰ যিমানখিনি ড্ৰাগছ কন্ট্ৰোল ব্যুৰো আছে সেইখিনিয়ে এইটো একদম প্ৰপাৰলি টেষ্ট কৰিব লাগে একচুয়ালি বহুত ৰিগৰাছ এটা ট্ৰিটমেন্ট মানে মাজেদিহে সেইখিনি কি কয় এপ্ৰুভেল পায় কিন্তু হেতু হোৱা নাই ঠিক তেনেকৈ আমি এইটো গ্যাম্বিয়া কথা অলৰেডি কৈছো যে অলৰেডি তেনেকুৱা বহুত ক্ষেত্ৰত আমাৰ কি হৈছে যে বাহিৰতো এনেকুৱা ধৰণৰ আমাৰ কেছ হৈছে য'ত ইণ্ডিয়াৰ পৰা পঠোৱা ড্ৰাগছে এক্সপোৰ্টেড ড্ৰাগছে কি হৈছে সেই পাৰ্টিকুলাৰ কান্ট্ৰিখনৰ সাংঘাতিক ধৰণৰ হেলথ কনসাৰ্ন আনিছে ঠিক তেনেকৈ উজবেকিস্তানৰ কথা কৈছো গ্যাম্বিয়াৰ কথা কৈছো এইটো ৰিসেন্টলি আমি 2 বছৰ আগতে এইটো দেখিছিলো সিস্টেমেটিক উইকনেছৰ ইয়াত কথাটো কৈছে যে এন্টায়াৰ সাপ্লাই চেইন ইনক্লুডিং দ্য সোর্স এন্ড দ্য টেষ্টিং অফ ৰ মেটেৰিয়েল দেখিছেনে যে টেষ্টিং আৰু ৰ মেটেৰিয়েল দুইটাতে প্ৰবলেম আছে ৰ মেটেৰিয়েলটো যেটো আহিছে হেতুৱে বেয়া আহিছে আৰু যেটো টেষ্টিং হৈছে হেতু একেবাৰে হোৱা নাই সো সেই দুইটা কাৰণে কি হৈছে যে এক্স্যাক্টলি আমি দেখিছো যে এনেকুৱা এটা পৰিণতি হৈছে সো গতিকে এই বস্তুবিলাক আমি ইয়াৰ পৰা আমাৰ একচুয়ালি ওলাই যে ষ্টেটাস অফ দ্য গভৰ্নেন্স বুজি পাইছেনে সো গতিকে এনেকুৱা নহয় যে এন্টায়াৰ সিস্টেম ইজ বেড বাট দেয়াৰ ইজ সিৰিয়াস ফল্ট বা ফল্ট লাইন বা লুপ হোল পথহোলস ইন আৱাৰ ৰোডস টু দ্য বিকশিত ভাৰত সো গতিকে আমাৰ গভৰ্নেন্সটো খুব ষ্ট্ৰং কৰিব লাগিব তাৰ কাৰণে ইথিক্যাল গভৰ্নেন্স হওক বা আমাৰ টেকনলজিক্যাল ইনফিউজন কৰিব লাগিব বুজি পাইছেনে যে আপুনি ধৰক এটা ৱেবছাইটত বা কিছুমান তেনেকুৱা খুব মানে ফিজিবল বা হ্যান্ডি টুল বা কিট কিছুমান উলিয়াব লাগিব যিখিনি কিটে কি হয় পটককে আমি টেষ্ট কৰিব পাৰোঁ বুজি পাইছেনে ৰেন্ডম স্যাম্পলিং কৰিব লাগিব যাতে আমি সকলো মেডিচিনকেটো এটাকে টেষ্ট কৰিব নোৱাৰো কিন্তু ৰেন্ডম স্যাম্পলিঙৰ টেষ্ট কৰিম ঠিক তেনেকৈ আমাৰ কি হ'ব লাগিব যে কেপাসিটি বিল্ডিং কৰিব লাগিব যে আমাৰ যিখিনি ধৰক তাৰ এনফোর্সমেন্ট এজেন্সি আছে সেই এজেন্সিখিনি সেই কেপাসিটি বিল্ড আপ কৰিব লাগিব যে টু ইউজ দোজ টেকনলজি এজ ওয়েল এজ টু প্ৰেক্টিস দ্য এথিক্স হেতু বহুত ইম্পৰ্টেন্ট হয় সো গতিকে সেইখিনি কথা আমি ইয়াত ধুনীয়াকৈ ডিসকাস কৰিছো ওকে সো গতিকে নেক্সট যেটো আৰ্টিকল আছে ইট ইজ এবাউট হোৱাই ইণ্ডিয়ান ক্যাপিটেল নিডস টু ইনভেস্ট ডমেষ্টিকলি সো গতিকে আমাৰ যেটো ডমেষ্টিক ইকনমি আছে তাত আমি কিয় ইউজ কৰিব লাগে কাৰণ সেই ইকনমিটো গ্ৰোথ কৰি আছে বুজি পাইছেনে আৰু যদি আমি ডমেষ্টিক ইনভেষ্টমেন্টখিনি যদি আমি এট্ৰেক্ট কৰিব পাৰোঁ তেতিয়ালে ক্ৰাউড ইন হ'ব আৰু আমি দেখিছো যে প্ৰাইভেট সেক্টৰে আমাৰ ইয়াত ভালকে ইনভেষ্টমেন্ট কৰা নাই যিমানখিনি ইনভেষ্টমেন্ট হৈছে বেছিভাগেতে গভৰ্নমেন্ট লেড হৈছে বুজি পাইছেনে আৰু প্ৰাইভেট ইনভেষ্টমেন্টটো অলমোস্ট প্লেটিউ এটা ৰিজনত আছে মানে এটো ইনক্ৰিজ হোৱা নাই সো হেতু বাৰে ইকনমিক সাৰ্ভেত আমাৰ ওলাই আছে সেইকাৰণে আমাৰ কৈছে যে প্ৰাইভেট লেড বা প্ৰাইভেট লেড আমাৰ কি হ'ব লাগে ইনভেষ্টমেন্ট হ'ব লাগে তাৰ কাৰণে আমি বহুত ইনিচিয়েটিভও লৈছো যেনে ধৰক ট্যাক্স কনসেশন কৈছো ৰিফৰ্মছ আনিছো এতিয়া বাজেটত আমাৰ 6 প্ৰকাৰৰ ৰিফৰ্মছৰ কথা কৈছে হেতু এইটো কাৰণে কৈছে ওকে সো গতিকে মেইন আৰ্গুমেন্টছখিনি যদি আমি চাওঁ যে ইণ্ডিয়ান প্ৰাইভেট ক্যাপিটেল মাষ্ট পিভট from its post liberalization global focus আগতে কি কৈছিলে যে গ্লোবাল ফোকাস কৰিছিলে যে তেওঁলোকে বাহিৰত ইনভেষ্ট কৰে আমাৰ ইণ্ডিয়ান ডমেষ্টিক মাৰ্কেটত ইনভেষ্ট নকৰে ইয়াৰ ওপৰত তেওঁলোকৰ ইমান ফেথ নাই and the increase investment within the domestic economy etia kintu hetu shift kobole koise je global focus otke you have to focus in the domestic economy okay so this shift is presented not just as an opportunity but as a necessity to align with the government's growth momentum and to shield Indian economy from growing international uncertainties so etu eta ki ase je amar jikhini মানে এটা গান্ধীয়ান যেটো ট্ৰাষ্টিশিপ মডেল আছে সেই গান্ধীয়ান ট্ৰাষ্টিশিপ মডেলটো আমাৰ ইয়াত এপ্লাই হৈছে যে আমাৰ যিখিনি ওয়েলথ আছে সেই ওয়েলথখিনি কোনোবা এজন মানুহে যে একুৱায়াৰ কৰিছে হেতু সোসাইটি ট্ৰাষ্টত কৰিছে এতিয়া সোসাইটিক কি লাগে সোসাইটিক লাগে যে বিকশিত ভাৰত মানে ইনক্লুসিভ সেলফ ৰিলায়েন্ট ডেভেলপ ইকনমি সো গতিকে সেইকাৰণে আমাৰ কি হ'ব লাগে যে এই যিখিনি ওয়েলথ একিউমুলেটৰ আছে বা ওয়েলথ ওনাৰ আছে তেওঁলোকে হেতু এটা যে এটো মানে ন্যাশনাল ডিউটি হিচাপে তেওঁলোকে এটো কৰিব লাগে বা তেওঁলোকৰ এটো এটা কি ফান্ডামেন্টাল ডিউটি হয় যে দে হ্যাভ টু ইনভেস্ট বা দে হ্যাভ টু সাপোর্ট দ্য গভর্নমেন্ট টু অ্যাচিভ দিস
কাৰণ কি এইটো বা কি হ'ব যে যিখিনি তেওঁলোকৰ মানে পিপুল আছে তেওঁলোকৰ যিখিনি ধৰি লওক ফ্ৰেটাৰ্নিটি আছে বা তেওঁলোকৰ যিখিনি আমাৰ যিখিনি ছ'চাইটিৰ যিখিনি গ্ৰুপ আছে বা কমন পিপুল আছে সেই কমন পিপুলখিনি সকলোৰে লাভ হ'ব গতিকে সকলোৱে যদি সহায় নকৰে কাৰণ কি আমি কি দেখিছোঁ যে যিকোনো এটা গ'ল এচিভ কৰিবৰ কাৰণে উই হেভ টু 3 প্ৰনছ এটাটো গভৰ্ণমেণ্ট এটা প্ৰাইভেট আৰু এটা চিভিল ছ'চাইটি গতিকে ইয়াত এতিয়া প্ৰাইভেটৰ আৰু গভৰ্ণমেণ্টৰ এলাইনমেণ্ট হ'ব লাগিব ইয়াত কৈছে যে গভৰ্ণমেণ্টে বিচাৰিছে কি যে বিকশিত ভাৰত কৰিম আমি বাই 2047 ইয়াত যদি প্ৰাইভেটে অকমানো সহায় নকৰে তেতিয়াহ'লে কেনেকৈ গভৰ্ণমেণ্টে অকলে বিকশিত ভাৰত কৰিব পাৰিব সেইটো কথা কৈছে গতিকে আগতে কি আছিলে যে আমি গ্ল'বেলি ফ'কাছ কৰিছিলোঁ আমাৰ যিখিনি কেপিটেলিষ্ট আছে বা কেপিটেল অ'নাৰ্ছ আছে তেওঁলোকে ইনভেষ্ট কৰে ইন ভিয়েটনাম তেওঁলোকে ইনভেষ্ট কৰে ইন US কেপিটেল মাৰ্কেট দে আৰ ইনভেষ্টিং ইন জাৰ্মানী দে আৰ ইনভেষ্টিং ইন চাউথ কোৰিয়া দে আৰ ইনভেষ্টিং ইন জাপান এণ্ড ইউৰোপিয়ান ইউনিয়ন এণ্ড ইভেন ইন অষ্ট্ৰেলিয়া এণ্ড কানাডা but they have to focus they have to relook their investment options and they have to invest in India because India is in a part of Amritkal so it is part of Viksit Bharat so tar karone ama ki laibo capital laibo tar karone ama investment laibo tar karone ama growth laibo aru সেই growth karone energy security karone employment led growth hobo karone ama ki laibo যে মানে more and more capital laibo and that capital should be come within our country গতিকে সেইটো কাৰণে আমি কৈছোঁ যে এইটো এটা অনাৰ্ছ হয় এইটো এনেকুৱা নহয় যে অকল আমি প্ৰফিট চিক কৰি থাকিম 1-2% আমি প্ৰফিট হয়তো ছেক্ৰিফাইচ কৰিব লাগিব সেইকাৰণে আমাৰ কি আছে যে এথিকেল অল্ট্ৰুইজিম অভাৰ এথিকেল ইগোইজিমে কয় যে সেলফ ইণ্টাৰেষ্ট ইজ গ্ৰেটাৰ দেন টু দ্য ছ'চিয়েল ইণ্টাৰেষ্ট এথিকেল অল্ট্ৰুইজিমে কয় যে ছ'চিয়েল ইণ্টাৰেষ্ট is greater into the self interest বুজি পাইছেনে গতিকে আজিৰ দিনত আমি সেইটো অন্তত কৰিব লাগিব যে আজি ইণ্ডিয়াখন যদি ডেভেলপ হয় তেতিয়াহ'লে দেখোন গোটেই মানুহখিনিয়ে ভাল হ'ব ন গতিকে সেই কেপিটেলিষ্টখিনি সেইটো বস্তু ধৰি লওক বুজি পাব লাগিব যে দে হেভ টু ছাপোৰ্ট এ গভৰ্ণমেণ্ট ইন এ পাৰ্ট অফ দিছ বিকশিত ভাৰত ডিউৰিং দিছ অমৃতকাল গতিকে ইয়াত কৈছে যে চেলেঞ্জিং গ্ল'বেল কণ্টেক্সৰ কথা কৈছে যে দ্য এৰা অফ হাইপাৰ গ্ল'বেলাইজেশ্যন ডেট বেনিফিটেড ইণ্ডিয়ান বিজনেছ ইজ ফেডিং আগতে কি আছিলে হাইপাৰ গ্ল'বেলাইজেশ্যন আছিলে সাংঘাতিকভাৱে ফ্ৰী ফ্ল' অফ কেপিটেল গুডছ এণ্ড ছাৰ্ভিচেছ এণ্ড দ্য পিপল কিন্তু এতিয়া কি হৈছে ডি গ্ল'বেলাইজেশ্যন হৈছে এতিয়া ৰিস্কটো বাঢ়ি গৈছে যে কোনো ছাপ্লাই চেইনৰ ক্ৰেডিবিলিটি নাই মানে আজি যে বস্তুটো আহি আছে ফৰেনৰ পৰা সেইটো বস্তু কোনো গেৰাণ্টি নাই যে নেক্সট আৰু 2 মাহৰ পিছত যে সেইটো আহিব কাৰণ কি গ্ল'বেল ছাপ্লাই চেইনডাল সাংঘাতিক ফ্ৰেজাইল এণ্ড ভলেটাইল হৈ আছে ওকে গতিকে সেইকাৰণে আমাক কি লাগিব ৰিজিলিয়েঞ্চ লাগিব তাৰ কাৰণে আমি কি কৰিব লাগিব ডমেষ্টিক ছেক্টৰত বেছি জোৰ দিব লাগিব আত্মনিৰ্ভৰ যিটো সেল্ফ ৰিলায়েঞ্চ কৈছে ওকে গতিকে সেইটো আমাৰ ষ্ট্ৰেটেজিক এটা কি আছে ৰিস্ক আছে গভৰ্ণমেণ্টছ হেভি লিফটিং গতিকে গভৰ্ণমেণ্টে বহুত ক্ষেত্ৰত এইখিনি কি কৰিছে সহায় কৰিছে বা গভৰ্ণমেণ্টে কেপিটেল এক্সপেণ্ডিচাৰত আমি দেখিছোঁ যে 10.1 লাখ ক্ৰ'ৰ্ছ আমি কি কৈছোঁ ইনভেষ্ট কৰিছোঁ ইন কেপিটেল এক্স যিটো আনপ্ৰেচিডেণ্টেড হয় আগতে আমি 2-3 লাখ কোটি খৰচ কৰোঁ এতিয়া আমি 10 লাখ কোটি টকা খৰচ কৰিছোঁ ফৰ দ্য কেপিটেল ইনভেষ্টমেণ্ট ঠিক তেনেকৈ এডিশ্যনেল আমি কি কৰিছোঁ 1.5 লাখ দিছোঁ ক্ৰ'ৰ টু দ্য ষ্টেটছ চ' ডেট দে কেন মেক ছাম কেপিটেল ইনভেষ্টমেণ্ট এইটো এক্সট্ৰা আমি কৈছোঁ বুজি পাইছেনে ঠিক তেনেকৈ আমি এনাৰ্জি ছেক্টৰত ৰিফৰ্ম কৰিছোঁ আৰু কৈছোঁ ষ্টেটক যে তোমালোকে যদি এনাৰ্জি ছেক্টৰত যদি ৰিফৰ্ম কৰিব পাৰা যেনে ধৰি লওক ডিছকম ৰিফৰ্ম যেনেকৈ আমাৰ অসমত কি হৈছে এতিয়া ইলেক্ট্ৰনিক মিটাৰ লাগিছে ইয়াত আপুনি প্ৰিপেইড কৰিব লাগিব তেতিয়াহে সেইটো এটা কি হৈছে ডিছকম ৰিফৰ্ম হয় যে আগতে ধৰি লওক আমাৰ পোষ্ট পেইড মিটাৰ আছিলে এতিয়া আমি প্ৰিপেইড মিটাৰ লগাইছোঁ যাতে আমাৰ এনাৰ্জি যিটো ধৰি লওক লছ আছে কোনোবা মানুহে ধৰি লওক আমি কোনো বস্তু আজিৰ দিনত মানে পোষ্ট পেইড নহয় যিকোনো বস্তু এতিয়া চাউল আমি খাই পেলাই পইচা দিছোঁ নে আগতীয়াকৈ পইচা দি পেলাই খাইছোঁ বুজি পাইছেনে যিকোনো বস্তু আজিৰ দিনত কি হৈছে মানে প্ৰিপেইড হয় কিন্তু কেইদিনমানৰ আগলৈকে আমাৰ যিটো ইলেক্ট্ৰিচিটি আছিলে যিটো মষ্ট প্ৰেচিয়াছ বস্তু সেইটো আমাৰ পোষ্ট পেইড আছিলে যে আমি প্ৰথমতে কনজাম্পশ্যন কৰিম তাৰপিছত এমাহৰ পিছত বিলখন আহিব যে এই মাহত তুমি কিমান খৰচ কৰিলা কিছুমান মানুহে পইচা দিব কিছুমানে নিদিয়াটো লছ হৈ গুচি যায় গতিকে এতিয়া সেইকাৰণে ইউনিয়ন গভৰ্ণমেণ্টে কৈছে যে ষ্টেটবিলাকক কাৰণ কি এইটো এটা ষ্টেট ছাবজেক্টত পৰে এনাৰ্জি হওক তোমালোকে ডিছকমত কি কৰা মানে ডিষ্ট্ৰিবিউশ্যন কোম্পানী যিখিনি আছিলে ইলেক্ট্ৰিচিটি এইখিনি ৰিফৰ্ম কৰা আৰু যদি ৰিফৰ্ম কৰিব পাৰা তেতিয়াহ'লে আমি কি কৰিম এডিশ্যনেল 0.5% অফ ইয়ৰ GSDP আমি কি কৰিম বৰ'য়িং কৰিবলৈ দিম তোমালোকক সেইটো এটা ইনচেণ্টিভাইজ কৰিছে এইটো আমাৰ বাজেটত আছে এবাৰ
সো গতিকে সেইখিনি বস্তু আমি কি কৈছোঁ যে গভৰ্ণমেণ্টে কেপিটেল এক্সপেণ্ডিচাৰ ক্ষেত্ৰত বহুত ক্ষেত্ৰত কি কৰিছে ষ্টেপছ লৈছে নিজৰ সাধ্য অনুযায়ী কিন্তু এতিয়া আমাৰ প্ৰাইভেট সেক্টৰে তাক কি কৰিব লাগিব মানে লিড ল'ব লাগিব প্ৰাইভেট সেক্টৰ হেতু আৰু অলপ ফাৰ্দাৰ পুশ কৰিব লাগিব এক্সিলেট কৰিব লাগিব যেটো আমি হোৱা দেখা নাই হেতু বহুত আনফৰ্চুনেট হয় সো ইয়াত প্ৰাইভেট সেক্টৰ কি কৈছে মোৰ দে আৰ ইনক্লাইন অৰ দে প্ৰিফাৰ টু ইনভেষ্ট ইন দ্য ফৰেন ক্যাপিটাল মাৰ্কেটছ ৰাদাৰ দেন টু লুক ইনটু দ্য ডমেষ্টিক মাৰ্কেট Okay, so the government's heavy lifting of what I had said, sluggish private investment. It I already did. The PLI sector, PLI is scheme as the production link incentive scheme. That Hulok Amaketas, Sodota sector as Zigda sector, I mean invest koile for 3 to 5 years. The government at our Pisova Kigobo in Mane, they only 3 to 4% incentive দিব so the সেই সেক্টৰটো আমি দিছো যে যি প্ৰাইভেট সেক্টৰ যেটো আমাৰ ধৰক এনিমেল স্পিৰিট আছে সেইটো আমি দেখা নাই বহুত ক্ষেত্ৰত যেনেকৈ ধৰক এডভান্স কেমিক্যাল আমাৰ ধৰক এটা প্ৰডাকশন এটা কি আছিলে সেক্টৰ আছিলে যে এডভান্স কেমিষ্ট্ৰি বেটাৰী সেইটো আমি বনাম কিন্তু তাত প্ৰাইভেটে বহুত ক্ষেত্ৰত ধৰক কি কৈছে ৰিলাক্টেন্স দেখুৱাইছে বুজি পাইছানে সৰিয়ে হেতুত আমি কি কৈছো যে প্ৰাইভেটৰ যেটো এটা এনিমেল স্পিৰিট আছিলে বা সাপোৰ্ট আছিলে হেতু আমি পোৱা নাই হেতু বহুত আনফৰ্চুনেট হয় হেতু কইবলে কৈছে বুজি পাইছানে ঠিক তেনেকৈ 3 এৰিয়াজ ফৰ একচন so the tinta area কৈছে যে আমা কি কৰিব লাগিব the authors identify 3 critical areas where the private capital needs to step up so the tinta এনেকুৱা এৰিয়া দিছে য'ত private capital টো আমাক লাগে হেতু হৈছে যে stimulating the domestic demand so domestic demand to stimulate কৰিব কাৰণে আমাক কি লাগিব private sector সহায় লাগিব এটা domestic demand কেনেকৈ stimulate হ'ব demand stimulate একদম প্ৰথম উপায়টো হৈছে কি যে আমাক employment লাগিব যদি employment হয় মানে মানুহে যদি চাকৰি পায় জব যদি হয় জব লেড গ্ৰোথ লাগিব তেতিয়ালে কি হ'ব মানুহ আসলে পইচা আহিব মানুহ আসলে পইচা আহিলে মানুহে ডোমেষ্টিক ডিমান্ড ক্ৰিয়েট কৰিব সো গতিকে উই নিড টু হ্যাভ ব্ৰিং সাম জব ক্ৰিয়েচন সো জব ক্ৰিয়েচন হ'বলৈ হলে আমাক কি লাগিব যে আমাৰ যিখিনি মানে লেবাৰ ইনটেনসিভ সেক্টৰ আছে তাত প্ৰাইভেট ইনভেষ্টমেন্ট কৰিব লাগিব এটা লেবাৰ ইনটেনসিভ সেক্টৰ কি লেবাৰ ইনটেনসিভ সেক্টৰ কি কটন লেবাৰ ইনটেনসিভ সেক্টৰ কি টয় ইন্ডাস্ট্রি উপর হলো বাজেটত আছে ঠিক তেনেকৈ আমাৰ কি আছে যে আমাৰ টুৰিজম আছে সো দেখি এইখিনি উপর আমাৰ মানে প্ৰাইভেট সেক্টৰ কিমান ইনভেষ্ট কৰিছে আৰু ফাৰ্দাৰ ইনভেষ্ট কৰিব লাগিব ওকে নেক্সট আমাৰ কি আছে এমএসএমই আছে সেই এমএসএমই টো আমি কি কৰিব লাগিব ইনভেষ্ট কৰিব লাগিব নেক্সট আমাৰ কি আছে যে বুষ্টিং ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট এটা ওয়াৰ্ল্ডত যিমানখিনি ৰিসাৰ্চ হৈ আছে আমি ধৰক এতিয়া আমি ৰিসেন্টলি কি দেখিছো যে নোবেল প্ৰাইজ ইন ফিজিওলজি এণ্ড ফিজিক্স এই দুইটা মানে ডিক্লেয়াৰ হ'ল ফিজিওলজি কি হে পাইছে যে ডিসকভাৰি অফ পুলিশ টি সেল বা ৰেগুলেটৰী টি সেল যেটো পা আমাৰ অটো ইমিউন ডিজিজ খিনি আমাৰ কি হৈছে ৰুট হৈ আছে আচলতে এই যিমানবিলাক ৰিসাৰ্চ হৈছে ঠিক তেনেকৈ কালি ধৰক ফিজিক্সৰ নোবেল পুৰস্কাৰটো দিলে এইটো কিয় যে কোৱান্টাম মানে সাৰ্কিট এটা যেটো ইলেক্ট্ৰনৰ কোৱান্টাম যেটো ধৰক মডেল আছে সেইটো ওপৰত দিছে বা সেই এই যিমানখিনি ৰিসাৰ্চ আছে অল দিস ৰিসাৰ্চ that have been going on in a foreign country are not being invested by the governments of those respective countries they are being invested but they are being supported by some private organization some universities some other organizations বুজি পাইছে নে সো দিকে সেই বস্তুটো আমাৰ ইন্ডিয়াত নাই আমাৰ ইন্ডিয়াত কি হৈছে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট all are being directed and pushed by but led by the government sectors so the government হে আমাক কি হৈছে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট কৰিছে যেনেকৈ ধৰিলো আমি ৰিসেন্টলি দেখিছো যে অনুসন্ধান যেটো ধৰিলক আমাৰ ফাউন্ডেশন আহিলে তাৰ আন্ডাৰত 1 লাখ কোটি টকা আমি কি কৰিছো ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট ফান্ড উলিয়াইছো এতিয়া আমি ইনসেন্টিভাইজ কৰিছো যে আমাৰ যাতে প্ৰাইভেট যিখিনি ধৰিলক মানে গ্ৰুপ আছে বা প্ৰাইভেট লেড যাতে ইনভেষ্টমেন্ট হয় ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট হয় তাৰ কাৰণে 20000 কোটি টকা এবাৰ বাজেটত আছে সো দিকে এটো বস্তু আমাক লাগিব বুজি পাইছনে 0.7% হে আমাৰ কি হৈছে জিডিপি মানে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টত যায় আৰু এই 0.7% ৰ ভিতৰত মাত্ৰ 0.3% কি যে প্ৰাইভেট লেড ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট বাকি 0.4% আমাৰ কি গভৰ্নমেন্ট সো প্ৰাইভেটে গভৰ্নমেন্টক বহুত পিছপেলাই বহুত আগবাঢ়ি যাব লাগিব কাৰণ কি যিখিনি সাউথ কোৰিয়া আছে যিখিনি ইউএছ আছে ইউএছ আপুনি দেখিব যে মাসাচুচেটছ ইনষ্টিটিউট অফ টেকনলজি তেওঁলোকে কয় এটো গভৰ্নমেন্ট নিকি নহয় প্ৰাইভেট ঠিক তেনেকৈ আমি যদি চাও যে জাৰ্মানৰ so জাৰ্মানীত আপুনি দেখিব যে ফ্ৰাংকফুট স্কুল অফ ফিজিক্স so দিকে বা মেক্স প্লাংক ইনষ্টিটিউট অফ টেকনলজি so দিকে এইবোৰ সব প্ৰাইভেট লেড হয়
চ' তেওঁলোকে একচুৱেলি ফাণ্ডামেণ্টেল ৰিচাৰ্চখিনি কৰি আছে চ' ইম্প্ৰুভিং দ্য ৱেজ গ্ৰ'থ এণ্ড দ্য ডিষ্ট্ৰিবিউশ্যন চ' গতিকে ৱেজ গ্ৰ'থ আৰু ডিষ্ট্ৰিবিউশ্যনত আমাৰ কি হ'ব লাগিব প্ৰাইভেট ছেক্টৰ যাতে কি হয় যে তেওঁলোকে যাতে ইনভলভ হয় যে ষ্টেগনেশ্যন অফ দ্য ৰিয়েল ৱেজ ইন দ্য ফৰ্মেল ছেক্টৰ এণ্ড প্ৰিকেৰিয়াছ কণ্ডিশ্যন ইন দ্য গিগ ইকনমি চ' গিগ ইকনমিটো আমি ফৰ্মেলাইজ কৰিব লাগিব উইকেনিং দ্য ডমেষ্টিক ডিমাণ্ড চ' a more equitable distribution of productivity gains is the needed চ' গতিকে আজিৰ দিনত এইখিনি বস্তু দৰকাৰ আছে বুলি কৈছে এই আৰ্টিকলটো খুব ইম্পৰ্টেণ্ট হয় ইয়াৰ ওপৰত আপোনালোকে বহুত ইনচাইটফুল বস্তু আপোনালোকে এছে এথিক্স এজ ৱেল এজ GS পেপাৰ 3 and 2 গোটেইখিনিতে লগাব পাৰিব অ'কে চ' আজিৰ কাৰণে ইমানেই শ্ল' হোপ এনজয় থেংক ইউ ফৰ লিছনিং আছ